Hello guys, welcome back to another video. আমি এইটো চেচিছটো ফিটিং কৰিব ধৰিছোঁ ইউফোনৰ হেল্ল' গাইজ ৱেলকাম বেক টু আনাদাৰ ভিডিঅ' ভাইটাই কিবা এটা ক'বা ক'বা নেকি ৰাজ কৰি আছে আকৌ এটা ফ্ৰেমটো পনিছে বল্টটো কোনটো বে হ'ল আধা হাতি ফ্ৰেম লগাই গ্ৰীজ আছে নে গ্ৰীজ গিৰিজ গ্ৰীজ আছে একফালে ছাছপেনশ্যন ফিটিং কৰি আছে দেখিব পাইছে ই বিকাশ এক গামোচা পিন্ধোৱা ল'ৰাটো যে এইটোৱে ডাব্লিউ পি কেইটা উলিয়াই থবা দেই ঘূৰাই ঘূৰাই চাইডে চাইডে এইটো পোৱালি হেল্ল' কৈ দে এফালে চা এই লাজ কৰে এইফালে চা হাই কৈ দে হাই কৈ দে ই বেয়া লাজ কৰে ই পলাই দিলে কেমেৰা দেখি আৰু এয়া লগাই আছে ইমান ওপৰত নুঠে নেকি ল'ৰা এইটোহে চিন হৈ দেখা কোনটো সেইটো অঁ হৈ গ'ল হৈ গ'ল সেইটোৱে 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 অঁ বাকী বৰ বেলেগ ভোক লাগিছে ঘৰত চাহ একাপ খাই আছোঁ অকল মাত্ৰ আৰু ইয়াত হোটেল আছে হেনে কি কৈছে খাবা তোমালোকে তোমালোকে খাওঁতে একেলগে যাম আৰু মই আমি ভাত লৈ আহিবা সেইটোৱে কৈছোঁ তোমালোকে খাওঁতে একেলগে যাম ইমান টাইট কি নুঠে যে ওপৰলৈ উই উঠাব পৰা নাই চাওঁ মই দেখাইছোঁ দিয়া মই দেখাইছোঁ দিয়া নালাগে তুমি দেখাবা মই দেখাম চাওঁ সেইটো লোৱা মোৰ ফালে কোৱা হৈ থাকা নাই নাই উঠাই আছে এ দিও লাগা কি অঁ এতিয়াহে অঁ তাকে হৈছে উঠা নাই কিয় এই মোক কিয় দেখাই দেখাইছো একদম ভীমৰ জোৰ বেছি দাং বেছি দাং খাইছে আচ্ছা এইটো এইটো উঠিবা আৰু ফাকল মেলিব লাগিব inches later not be loga maybe yes or no লাউ খোলা তো গাইছ আকা এ ওয়ারিং লগাই থাকা হইছে day 2
আছে দেখিব পাইছে আপোনালোকে ইঞ্জিন টু উঠোৱা প্ৰচেষ্টা চলি আছে এই খাপকে না এটো খাপ খোৱা এটো ভাষা বৰ ইগনোৰ কৰিব খাপ খোৱা ভালকে তলা মাৰি বেবে মানু খাপে খাই আছে না মাৰো ৰখা ই এক গাড়ী নি আছে ফিলে হৈ গল মানে বল তো ভাবিয়া যোৱা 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 আগফালে যোৱা ইভাল পকাই ইভাল ভৰাই দিওঁ দীঘল বল্টুটো ফচা এই ওপৰ বল্টুটো ফচা সেইটো বল্টু ফচালে আকৌ হেৰিডাল লগাব লাগিব দেখা পোৱা নাই তই এইটো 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 জেগা এইটো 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 আৰাম দাদা বেয়া ভাষা কৈছে ৱাছাৰটাও আছে নেকি তাত না আঠি ন এইফালে ৱাইৰিঙৰ আগফালৰ গোটেইখিনি কাম হৈছে ইয়াৰ গোটেইখিনি হৈ গ'ল হেডলাইট চেডলাইটটো লগাব আছে দুটা ইণ্ডিকেটৰ এটা হেডলাইটৰ আছে আৰু ওপৰত এইটো মিটাৰো আছে বাকী এইফালে ইয়াৰ ই লাগি আছে আৰু ইয়াত টেংকি বহাব আছে চি ডি আই দিয়ে বহা হ'লে বাকী আৰু কষ্টকৰ বাইক খোলাটো আধা আধি মই কৰি দিওঁ আগফালৰ কানেকশ্যনখিনি জ্বলিলে মোৰ গাতে দুখ হ'ব এই ব্ৰেকৰ এইটো লগোৱা নাই এয়া দেখিব পাইছে স্পকেট স্পকেট লগোৱা হৈ গ'ল ষ্টাৰ্ট দিব পৰা অৱস্থা হৈছে আৰু খালী চাইলেঞ্চাৰ পাইপ লগোৱা নাই এয়া লগাব আছে বাকী আগফালৰ কাম গোটেইখিনি হৈ গ'ল এই হেৰি অজয় গোটেই আগফালৰ চকাটো পৰি যাব দেই হেডলাইট লগাব আছে মিটাৰ লগাব আছে বাকী গোটেইখিনি কাম হৈ গ'ল এয়াৰ ফিল্টাৰ চেয়াৰ ফিল্টাৰ নৰ্মেল নালাগে টেংকিটো বহাব আছে আগফালে অন্য একো নাই আৰু পিছফালৰ ছিটকেইটা আৰু বেটেৰীটো আৰু ইয়াৰ মালিক আহিছে পূৰা হৈছেগৈ আৰু অন চনো হৈ গ'ল এয়া এয়া ফাৰ্ষ্ট টাইম ষ্টাৰ্ট কৰিব গৈছোঁ নিউট্ৰেল কৰিলে নিউট্ৰেলেই নাই গাড়ী নিউট্ৰেল নকৰিলা এই এইটো অন কৰি দিয়া দেখিবা ঠিকে আছে ঠিকে আছে ঠিকে আছে দিয়া ষ্টাৰ্ট দিয়া
on God. Good.